তো নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল ডেভিড এডুকেশ্যনৰ আনটি ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো এটা বিশেষ কাৰণত বনাইছোঁ। কাৰণটো এইটোৱেই যে মই আজিৰ পৰা ড্ৰয়িং ক্লাছ এটা ষ্টাৰ্ট কৰিছোঁ। বহুতো ল'ৰা ছোৱালী কি হয়, আজিকালি ড্ৰয়িং শিকাৰ ইচ্ছা থাকিলেও সময়ৰ অসুবিধাৰ কাৰণে ড্ৰয়িংটো শিকিব নোৱাৰে। মই সেইসকল ল'ৰা ছোৱালীক সুবিধা হোৱাকৈ ড্ৰয়িং ক্লাছ এটা ষ্টাৰ্ট কৰিছোঁ। ড্ৰয়িং ক্লাছটো ষ্টাৰ্ট কৰিছোঁ এনেধৰণৰ যে স্কুলবিলাকত যিদৰে শিকায়, ড্ৰয়িং স্কুলবিলাকত যিদৰে শিকায়, ঠিক সেইদৰে মই ড্ৰয়িং ক্লাছটো দিম। আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো দবাই থ'ব। তেতিয়াহে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক পাব। আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব সকলোৱে, অকণমান স্কিপ নকৰিব। কাৰণ আজি ফাৰ্ষ্ট ডে ক্লাছটো মই দি দিম। মই ক্লাছখিনি ডে 1, ডে 2, ডে 3কৈ দিম। আপোনালোকে সকলোৱে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ল'ব, নহ'লে ন'টিফিকেশ্যনটো নাপাব। ধন্যবাদ সকলোকে। তো আজি ফাৰ্ষ্ট ডে ক্লাছটো ষ্টাৰ্ট কৰোঁ বলক। তো বন্ধুসকল, আজি ডে 1 ক্লাছটো ষ্টাৰ্ট কৰিছোঁ। ডে 1 ক্লাছটো ষ্টাৰ্ট কৰাৰ আগতে তোমালোকক পেঞ্চিল কিদৰে ধৰিব লাগে দুটামান কথা কওঁ। পেঞ্চিলডাল সদায় শ্বাৰ্প ৰাখিবা আৰু এক আঙুলি ওপৰত ধৰিবা। এক আঙুলি মানে তোমালোকৰ যিমান জোখ মাখত যিমান হয় সিমান দূৰত্বত ধৰিবা পেঞ্চিলডাল। তাৰপিছত আঁকিবলৈ ষ্টাৰ্ট কৰিবা। আঁকিবলৈ ষ্টাৰ্ট কৰাৰ আগতে তোমালোকে পেঞ্চিলৰ এক আঙুলি ওপৰত ধৰাৰ পিছত এই হাতৰ যিডোখৰ এই অঞ্চলটো, এই জেগাটো তোমালোকে পেঞ্চিলডাল এই পেপাৰৰ লগত লগাই ৰাখিবা। পেপাৰৰ লগত লগাই ৰাখি আঁকিবলৈ সুবিধা হয়। কিছুমানে এনেকৈ কৰি আঁকে, সেইটো নহয়। পেঞ্চিল সদায় এনেকৈ ধৰিবা আৰু এইডোখৰ পেলাই ৰাখিবা তলত। তাৰপিছত আঁকিবলৈ ষ্টাৰ্ট কৰিবা। এতিয়া আমি ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট ডে ক্লাছটো। ফাৰ্ষ্ট ডে ক্লাছত কি হ'ব, ষ্ট্ৰেইট লাইন ড্ৰ কৰিব লাগিব। কিছুমানে কি কৰে, এনেদৰে ষ্ট্ৰেইট লাইন কৰিবলৈ বিচাৰে ডট ডট দি। এইটো ভুল। তোমালোকে লেফ্ট টু ৰাইট ষ্ট্ৰেইট লাইন দিবলৈ চাবা। ষ্ট্ৰেইট লাইন লেফ্ট টু ৰাইট এইদৰে ষ্ট্ৰেইট লাইন দিবা। এইখিনি ড্ৰয়িঙৰ কিছুমান বেচিক্স। ষ্ট্ৰেইট লাইন 100 টাইমছ কৰিবা। লেফ্ট টু ৰাইট 100 টাইমছ কৰিবা। যিমান পাৰা সিমানে কৰি থাকিবা। প্ৰেক্টিছ কৰিলে সিমানে ভাল। তাৰপিছত 100 টাইমছ হৈ যোৱাৰ পিছত তোমালোকে এইটো হ'ল লেফ্ট টু ৰাইট টু ৰাইট টু লেফ্ট কৰিবা 100 টাইমছ। প্ৰেক্টিছ কৰিবা এনেকৈ 100 টাইমছ কৰিবা। 100 টাইমছ প্ৰেক্টিছ কৰিবা। এইটো হ'ল তোমাৰ লেফ্ট টু ৰাইট, ৰাইট টু লেফ্ট 100 টাইমছ কৰিবা। ষ্টেণ্ড লাইন ডট দি নকৰিবা। আৰু এই লাইনডাল ড্ৰ কৰোঁতে তোমালোকৰ পেঞ্চিলডালৰ লগতে হাতখনো গৈ থাকিব। লাইনডালৰ লগত এই লাইনটো যেনেকৈ গৈ আছে, এই লাইনডাল যেনেকৈ গৈ থাকিব তোমাৰ হাতখন তেনেকৈ গৈ থাকিব। কিছুমানে এক জেগাত ৰখাই লাইনডাল কৰিবলৈ বিচাৰে, কিন্তু সেইটো নহয়। পেঞ্চিলডালৰ লগতে এই লাইনডালৰ লগতো পেঞ্চিল যেনেকৈ তুমি কৰি থাকিবা, আঁকি থাকিবা পেঞ্চিলডালে, তেনেকৈ লাইনডালৰ লগে লগে তোমাৰ হাতখনো গৈ থাকিব। লাইনডালৰ লগত তোমাৰ হাতখন গৈ থাকিব, তেনেকৈ নিবা। তেতিয়া তোমাৰ ফ্ৰী হ'ব হাতখন। ড্ৰয়িং কৰিবলৈ হ'লে এইবিলাক কিছুমান বেচিক্স জানিব লাগিব। আৰু গোটেই লাইফটোত, ড্ৰয়িঙৰ লাইফটোত এই কিছুমান বেচিক্স দৰকাৰ হ'ব। মই তোমালোকক শিকাম, তেনেকৈ কৰি যাবা। লেফ্ট টু ৰাইট, ৰাইট টু লেফ্ট, এইটো 100 টাইমছ কৰিবা। 100 টাইমছ দুইটাই কৰিবা। এইটো 100 টাইমছ কৰিবা। ৰাইট টু লেফ্ট এনেদৰে। তাৰপিছত আহিব
ওপৰৰ পৰা তললৈ এইদৰে ওপৰৰ পৰা তললৈ এইটো তোমাৰ যিদৰে লাইনডাল আহিব এনেদৰে হাতখনো আহিব এক জেগাত ৰখাই নহয় এনেদৰে 100 টাইমছ কৰিবা 100 টাইমছ এইটো কৰিবা আৰু ইমান ফটককৈ নহয় ফাৰ্ষ্ট তোমালোকে প্ৰেক্টিছ কৰিব লাগিব এনেকৈ প্ৰেক্টিছ কৰিব লাগিব পুৰা হাতখন যেনেদৰে মই আনিছোঁ পেঞ্চিলৰ লগত সেই লাইনডালৰ লগত তেনেদৰে তোমালোকে ওপৰ পৰা তললৈ কৰিবা এইটো লাইন 100 টাইমছ কৰিবা আকৌ তলৰ পৰা ওপৰলৈ 100 টাইমছ তলৰ পৰা ওপৰলৈ কৰিবা 100 টাইমছ এইটো 100 টাইমছ কৰিবা 100 টাইমছ কৰিবা এনেদৰে ড্ৰ কৰিবা কিছুমানে এনেকৈ দি ড্ৰ কৰে এইটো ভুল প্ৰচেছ যিমান পাৰে ষ্ট্ৰেইট লাইন কৰিবা তাৰপিছত আহিব চাৰ্কল আহিব কিছুমানে প্লাছ কৰে প্লাছ দি আধা এনেকৈ বনাব এনেকৈ নহয় এইটো ভুল সদায় মই কৈছোঁ হাতৰ এই পৰ্যন্ত তলত থবা আৰু লাইনৰ লগে লগে ড্ৰ কৰিবা লাইনৰ লগে লগে হাতখনো এনেকৈ ৰাউণ্ড হ'ব এক জেগাত ৰখাই ৰাউণ্ড কৰিলে নহ'ব তোমালোকে এনেদৰে ৰাউণ্ড কৰিবা আৰু 100 টাইমছ এইটো কৰিবা 100 টাইমছ এনেদৰে কৰিবা এনেকৈও কৰিবা এইফালেও কৰিবা 100 টাইমছ কৰিবা এই ড্ৰয়িঙৰ কিছুমান বেচিক্স হয় এইখিনি জানিলেহে তোমালোকে ড্ৰয়িং কৰিবলৈ পাৰিবা এনেদৰে আকৌ ৰাইট টু লেফ্ট এনেদৰে কৰিবা তাৰপিছত আহিব এতিয়া এনেদৰে এইটো লাইন চিধা এনেদৰে বেকাকে আকৌ ওপৰলৈ এনেদৰে 100 টাইমছ এই প্ৰত্যেকবিলাক 100 টাইমছ তোমালোকে প্ৰেক্টিছ কৰিবা আৰু এইখিনি ড্ৰয়িঙৰ বেচিক্স হয় তাৰ প্ৰেক্টিছ কৰিব লাগিব তোমালোকে প্ৰেক্টিছ কৰি মোক কমেণ্ট কৰিবা আৰু তো আজি ক্লাছটো ইমানত সামৰিছোঁ বন্ধুসকল তো নেক্সট ক্লাছত লগ পাই আছোঁ তোমালোকে প্ৰেক্টিছ কৰিবা 100 টাইমছ সকলোবিলাক ইয়াত যিমান আছে চব 100 টাইমছ কৰিবা কৰি মোলৈ চেণ্ড কৰিবা কমেণ্ট কৰিবা পাৰিছোঁ নোৱাৰিছোঁ ঠিক আছে লগ পাই আছোঁ নেক্সট ভিডিঅ'ত